নমস্কাৰ আজি 15 এপ্ৰিল অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাইছো আৰু ব্ৰেকিং নিউজ নিবনুৱা সমস্যাক লৈ দায়বদ্ধ নহয় বিজেপি গোপনে চলাইছে সংবিধান সলনিৰ ষড়যন্ত্ৰ বিজেপিৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছে ভাৰতীয় জনতা পাৰ্টিয়ে মুকলি কৰিছে নিৰ্বাচনী ইস্তাহাৰ বিজেপিৰ ইস্তাহাৰ প্ৰকাশৰ পাছতেই দলটোক সমালোচনা কৰিছে কংগ্ৰেছে কংগ্ৰেছে কৈছে যে নিৰ্বাচনী ইস্তাহাৰত দিয়া প্ৰতিশ্ৰুতিসমূহ মিছাৰে পৰিপূৰ্ণ আৰু বিশ্বাসযোগ্য নহয় পৰৱৰ্তী খবৰ অপ্ৰতিৰোধ্য গৌৰৱ গগৈক ৰুদিবলৈ মেৰুকৰণৰ ৰাজনীতি বিজেপিৰ নামাজ পঢ়াক লৈ গৌৰৱ গগৈক বাৰে বাৰে কটাক্ষ কৰিছে বিজেপিয়ে মুখ্যমন্ত্ৰীৰ পাছত নামাজ পঢ়াক লৈ এইবাৰ প্ৰশ্ন কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই গৌৰৱ গগৈ ধৰ্মান্তৰিত হোৱা বুলিও সন্দেহ ব্যক্ত কৰিছে জয়ন্ত মল্ল বৰুৱাই আন এটা খবৰ বিজেপিৰ ইস্তাহাৰত 65 বাৰেই মোদীৰ নাম মাত্ৰ এবাৰহে উল্লেখ মূল্যবৃদ্ধিৰ প্ৰসংগ লোকসভা নিৰ্বাচনৰ আগত পুনৰ প্ৰতিশ্ৰুতিৰ বন্যা বিজেপিৰ দেশবাসীক আকৌ কিহৰ সপোন দেখুৱালে মোদী চৰকাৰে সেয়া নিৰ্বাচনৰ পাছতে লক্ষণীয় হ'ব ভাৰতৰ জনতাই কাক নিৰ্বাচন কৰে কংগ্ৰেছ নে বিজেপিক পৰৱৰ্তী খবৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ এইবাৰ মন্তব্য কৰিছে গৌৰৱ গগৈয়ে গৌৰৱ গগৈয়ে কৈছে জাতিৰ স্বাৰ্থত ত্যাগ আৰু বলিদানৰ বাবে আমি সকলো প্ৰস্তুত থাকিব লাগে আন এটা খবৰ তিনিও দিশৰ পৰা ইজৰাইলৰ ওপৰত নিশাই কৰা হৈছে ভয়ংকৰ আক্ৰমণ ইৰাণ ইৰাক আৰু য়েমেনৰ পৰা ইজৰাইলক লক্ষ্য কৰি নিক্ষেপ কৰা হৈছে মিছাইল আৰু আইৰণ ড্ৰোন ইজৰাইলত লাগিছে এতিয়া হাহাকাৰ তৃতীয় বিশ্বযুদ্ধৰ ইয়া আৰম্ভণি নেকি বুলিও প্ৰশ্ন কৰিছে জনতাই তিনি দিশৰ পৰাই ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলাইছে তিনিখন ৰাষ্ট্ৰ ইৰাণ ইৰাক আৰু য়েমেনৰ ফালৰ পৰা ইজৰাইলে হামাছৰ বিৰুদ্ধে যি যুদ্ধ ঘোষণা কৰিছিল সেই যুদ্ধ ঘোষণাৰ অন্ত নপৰাৰ আগতেই এতিয়া তিনিখন শক্তিশালী ৰাষ্ট্ৰ ইৰাণ ইৰাক আৰু য়েমেনৰ ফালৰ পৰা ইজৰাইলক লক্ষ্য কৰি লৈছে আৰু তিনিও দিশৰ পৰা ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলাইছে পৰৱৰ্তী খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক পুনৰ চেলেঞ্জ মৌলানা বদৰুদ্দিন আজমলৰ আজমলে কৈছে নিৰ্বাচনৰ পাছত আকৌ কৰিম জৰা ফুকা কোনে গ্ৰেপ্তাৰ কৰে চাই ল'ম বদৰুদ্দিন আজমলক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে যদি নিৰ্বাচনৰ সময়ত আজমলে জৰা ফুকা কৰে তেনেহ'লে তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব নিৰ্বাচনৰ আগত নহয় নিৰ্বাচনৰ পাছত জৰা ফুকা কৰিব বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে আৰু কোনে গ্ৰেপ্তাৰ কৰে চাই ল'ম বুলি মুখ্যমন্ত্ৰী শৰ্মাক এক প্ৰকাৰ চেলেঞ্জ মৌলানা বদৰুদ্দিন আজমলৰ পৰৱৰ্তী খবৰ কথমপি ৰক্ষা পৰিল বাইজান চলমান খান বাইকত অহা দুই দুৰ্বৃত্তৰ লক্ষ্য আছিল চলমান খান বলিউডৰ অভিনেতাগৰাকীৰ ঘৰৰ সন্মুখত হোৱা গুলীবৰ্ষণ ঘটনাই ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে আৰক্ষীৰ তদন্তত পোহৰ লৈ আহিছে অভিনেতাজনৰ বাসগৃহলৈ লক্ষ্য কৰি দুৰ্বৃত্তই গুলীচালনা কৰিছিল চলমান খানৰ ঘৰৰ বাহিৰৰ দেৱালত তদন্তকাৰী আৰক্ষীৰ দলে পাইছে গুলীৰ চিহ্ন কেৱল সেয়াই নহয় অভিনেতাজনৰ ঘৰৰ বেলকনিটো গুলীয়ে স্পৰ্শ কৰিছিল উল্লেখযোগ্য যে এই বেলকনিৰ পৰাই অভিনেতা চলমান খানে তেওঁৰ অনুৰাগীসকলক অভিবাদন কৰে আৰু অনুৰাগীসকলৰ অভিবাদন গ্ৰহণ কৰে আৰু কে এই গুলীবৰ্ষণ ঘটনাৰে জড়িত দুৰ্বৃত্তই ব্যৱহাৰ কৰা এখন বাইক উদ্ধাৰ কৰিছে এই বাইকখন বান্দ্ৰা অঞ্চলৰ মাউণ্ট নেৰি নামৰ স্থানৰ পৰা উদ্ধাৰ কৰিছে পৰৱৰ্তী খবৰ জনজাতিকৰণৰ বিষয়টো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাহিৰে পূৰ্বৰ কোনো মুখ্যমন্ত্ৰীয়ে গুৰুত্ব আৰোপ কৰা নাছিল এই মন্তব্য কৰিছে সদ অসম আহোম সভাৰ সাধাৰণ সম্পাদক চাও প্ৰাঞ্জল কোঁৱৰে এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ 14খন লোকসভা সমষ্টিৰ ভিতৰত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে নগাঁও লোকসভা সমষ্টি ইয়াৰ UDF কংগ্ৰেছ বিজেপি তিনিওটা দলৰ মাজত আৰম্ভ হৈছে ব্যাপক চৰ্চা কাৰণ নগাঁও লোকসভা সমষ্টিত মুছলমান ভোটাৰে নিৰ্ণয় কৰিব কোন জিকিব কোন হাৰিব বিজেপিয়ে আৰম্ভ কৰিছে নতুনকৈ কেম্পেইনিং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছুদিন পূৰ্বে কৈছিল চাচা মামাৰ ভোট নালাগে আমাৰ বিয়াৰ ভোট নালাগে কিন্তু বৰ্তমান সময়ত নগাঁৱত বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাই সংখ্যালঘু মুছলমান এলেকাত গৈ প্ৰচাৰ আৰম্ভ কৰিছে
কারণ সুরেশ বরাই ভালকে জানে যে সংখ্যালঘু মুসলমান ভোটার অবিহনে তেও কেতিয়াব জিকিবই নোৱাৰে, যাৰ বাবে নগাঁও লোকসভা সমষ্টিৰ চুকে কোণে গৈ মুসলমান অধ্যুষিত অঞ্চলত ব্যাপক প্রচার আরম্ভ করেছে। এই মুহূর্তে স্ক্রিনত আপনার দেখাইছো কেনেধরনের নগাঁও লোকসভা সমষ্টির বিজেপির প্রার্থী সুরেশ বরাই সংখ্যালঘু অধ্যুষিত অঞ্চলত গৈ ব্যাপক অভিযান আরম্ভ করেছে। এটা লক্ষণীয় হব নির্বাচনের ফলাফলত যে ভিতরত নগাঁও লোকসভা সমষ্টিত সংখ্যালঘু অধ্যুষিত অঞ্চলের সংখ্যালঘু মুসলমান ভোটারে কাক বাছনি করে, কংগ্রেসের প্রার্থী প্রদ্যুৎ বরদলৈ নে বিজেপির প্রার্থী সুরেশ বরা নে এআইইউডিএফর প্রার্থী আমিনুল ইসলাম। পরবর্তী খবর, বিজেপিয়ে নির্বাচনী ইস্তাহার প্রকাশ করেছে। কি কি আছে বিজেপির নির্বাচনী ইস্তাহার আপনার জানাই আছো। এক নম্বর, আগন্তক পাঁচ বছরলৈ বিনামূল্যে রেশন দিয়ার কথা উল্লেখ করেছে বিজেপিয়ে নির্বাচনী ইস্তাহার। দ্বিতীয় নম্বর, 3 কোটি লাখপতি বাইদেউ সৃষ্টি করব বিজেপিয়ে। 3 নম্বর, 70 ঊর্ধ্ব নাগরিকলৈ আয়ুষ্মান কার্ড বিতরণ করব বিজেপিয়ে। 4 নম্বর, বুলেট ট্রেইনের পরিসর বৃদ্ধি করব। 5 নম্বর, UCC বলবত, ইয়া হয়েছে বিজেপির নির্বাচনী ইস্তাহার। UCC বলবত করব বিজেপিয়ে। আর 6 নম্বর হয়েছে এক দেশ এক নির্বাচন। আন এটা খবর, মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর গৌরব গগৈর মাজত আরম্ভ হয়েছে বাকযুদ্ধ। গৌরব গগৈয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক উদ্দেশ্য করে কৈছে, আমি রাজনীতি বাগান কিনিবলৈ করা নাই, আমি রাজনীতি রিজর্ট কিনিবলৈ করা নাই, খুলিবলৈ করা নাই, আমি রাজনীতি ডাঙর ডাঙর কোম্পানি খুলি 5-star হোটেল খুলিবলৈ করা নাই, আমি রাজনীতি রাইজর মাজত থাকি রাইজর কাম করিবলৈ উলাই আহিছো। পরবর্তী খবর, বিতর্কর আন এটা নাম বদরুদ্দিন আজমল। বদরুদ্দিন আজমলে গৌরব গগৈক দিলে মুসলমানের সার্টিফিকেট। গৌরব গগৈয়ে যদরে নামাজ পড়িছে ইমান ভালদরে ময়েই পড়িব নাজানো বলে মন্তব্য করেছে বদরুদ্দিন আজমলে। বদরুদ্দিন আজমলে এতিয়া পুনের বিতর্কর সৃষ্টি করেছে বিজেপি আর কংগ্রেসের মাজত সুমাই, কারণ মুসলমানের ভূত লাগিব বদরুদ্দিন আজমলর। সেইবাবেই বদরুদ্দিন আজমলে কৈছে যে গৌরব গগৈয়ে যদরে নামাজ পড়িছে ইমান ভালদরে ময়েই নামাজ পড়িব নোৱাৰো। আন এটা খবর, এইবার বন করা কিশোরীক নির্যাতন, চিকিৎসক দম্পতির বিরুদ্ধে ভয়ঙ্কর অভিযোগ। পুনের অসমত সৃষ্টি হয়েছে নতুন এক বিতর্কর। পোহরলৈ আহিছে চিকিৎসক দম্পতিয়ে বন করা কিশোরীর উপর চলোৱা জঘন্য নির্যাতনের ঘটনা। ডিব্রুগড়ের জ্যেষ্ঠ চর্মরোগ চিকিৎসক দেবজিৎ দত্ত পত্নী ববি কলিতার বিরুদ্ধে উত্থাপন হয়েছে বন করা কিশোরীক নির্যাতন চলোৱার অভিযোগ। অভিযোগ অনুসরি ডাক্তার দেবজিৎ দত্ত আর তেওঁৰ পত্নী ববি কলিতার ঘরত বন করা কিশোরীগুলি দীর্ঘদিনের পরে নির্যাতন চলাই আহিছে দম্পতি হালে। জানিবা মতে ইতিমধ্যে কেইবাটাও ধারাত গোচর রুজু করে ববি কলিতার গ্রেপ্তার করেছে আরক্ষে। ভুক্তভোগী কিশোরীগীর চিকিৎসার ব্যবস্থা গ্রহণ করা হয়েছে। আনহাতে ডাক্তার দেবজিৎ দত্ত বর্তমান পলাতক অবস্থা আছে। আরক্ষে দত্তক বিচারি অভিযান অব্যাহত রাখিছে।